লগত আছে ডক্টৰ হিমা বৰা তেখেতৰ বহুকেইখন গ্ৰন্থ গ্ৰন্থমালাৰ বাকৰিত উপলব্ধ হৈছে আপুনি কি ক'ব बर्तमान मोर बीसक ग्रंथ उन्मोचन आगते कर ग्रंथमेल बी चारको मोर प्रबंध संकलन चार विनंदीय पृथ्वी अपनी सूखिने सूसम्पर्क करूबर कथा अधिकार नारी संग्राम एने उपन्यास पृथिवीर चकुलो नीलांजना है क्रोधाग्नि এনেকুৱাকে ছয়খন গ্ৰন্থ আৰু কাব্য সংকলনৰ ভিতৰত বাহিৰ ফুৰত ৰাধাই নাচে তোমাৰ বাবে বিহাৰৰ অশ্ৰু নিগৰিছে গল্প সংকলন হৃদয়ৰ জয়ফুল আৰু শিশু সাহিত্যও আছে হয় গ্ৰন্থমেলাৰ বাবে মানে কোন কোন বিপইণ্ট উপলব্ধ হ'ব যে কৈ দিয়া ৰেখা প্ৰকাশন আগবাগ নিষ্ঠা সৃষ্টি চিন্তামণি এন এল পাব্লিকেশ্যন এম আৰ পাব্লিকেশ্যন গোটেই দোকানকেইখনতে উপলব্ধ হ'ব আৰু এতিয়ালৈকে পাঠকৰ সঁহাৰি কেনেকুৱা পাইছে হয় পাঠকৰ সঁহাৰি খুবেই ভাল কোনখন গ্ৰন্থত বেছি সঁহাৰি পাইছে আপুনি বিৰণ্ডীয়া পৃথিৱীত আপুনি সুখীনে সেই গ্ৰন্থখনে খুব এটা সমাদৰ লাভ কৰিছে লগতে পৃথিৱীৰ চকুলো এখন এখন বাস্তৱ জীৱনৰ ওপৰত আধাৰিত নাৰীৰ এগৰাকী নাৰীৰ দুখ কষ্টৰ ওপৰত আধাৰিত এখন উপন্যাস সেইখনে আমাৰ যোৱাবাৰ যুৱ সাহিত্যিক বঁটা পাবলৈ সক্ষম হৈছে হয় আৰু কি ক'ব আহিব আপুনি গ্ৰন্থমেলাৰ বাকৰিত সকলোৱে আহক ইয়াতে বহু ভাল ভাল নতুন প্ৰজন্মৰ ন লগতে পুৰণিসকলৰো গ্ৰন্থ উপলব্ধ হ'ব লগতে আমি এটাই ক'ম যে আমি কেৱল গ্ৰন্থ লিখি বা উন্মোচন কৰি থাকিলে নহ'ব পাঠককো পাব লাগিব পাঠকে যদি সমাদৰ কৰে পাঠকৰ মাজত যদি আমি সমাদৰ লাভ কৰোঁ সেয়েহে আমাৰ বাবে ডাঙৰ কথা আৰু আৰু এটা কথা কওঁ যে আৰোহণ পাব্লিকেশ্যন মোৰ এটা নিজাই পাব্লিকেশ্যন আছে আৰোহণ পাব্লিকেশ্যনৰ পৰা এতিয়ালৈ আমি প্ৰায় 100 গ্ৰন্থ উন্মোচন কৰিলোঁ গ্ৰন্থমেলাৰ বাকৰিত লগতে আমি বছৰৰ প্ৰথমটো বৰ্ষতে ব্লেক বিউটি নামৰ এখন উপন্যাস ৰুণা লেইলাৰ আৰু যোৱাকালি আৰোহণ পাব্লিকেশ্যনৰ পৰা চাৰিখনকৈ কাব্যগ্ৰন্থ উন্মোচন হ'ল আৰু আজি ক্ৰোধাগ্নি আৰু হিমা ৰাখল বুলি মোৰ দুখন উপন্যাস ইয়াতে উন্মোচন আপোনাক ধন্যবাদ জনালোঁ আৰু আপোনাৰ গ্ৰন্থকেইখন পৌৰ সমাজে আদৰি লওক তাৰে কামনা কৰোঁ অবহিত অসমৰ ক্ৰীড়া সাহিত্য বিন্দুৰ পৰা সিন্ধুলৈ এই কবিতে আলোচনা কক্ষ তিনি বজাৰ পৰা অনুষ্ঠিত হ'ব লেখক পাঠক সাহিত্য সংগঠনৰ আয়োজন অনুষ্ঠানটো উদ্বোধন কৰিব লিখিত লেখক তথা সাংবাদিক সুযোগ খাইদুল হুছেইন সংকলন থাকিব